স্বরূপুলাল তেজপুরৰ স্বয়ম্ভু ডিচি আৰক্ষীৰ তদন্তত ফাদিল অংকুৰ হৈকিয়াৰ প্ৰবঞ্চনা তেজপুর আৰক্ষীৰ জালত পৰা স্বয়ম্ভু ডিচি অংকুৰ হৈকিয়াৰ স্বৰূপ ফাদিল নিজকে ডিচি বুলি চিনাকি দিয়া অংকুৰ হৈকিয়া নামৰ এই ধুৰন্ধৰটোৱে দিশপুৰ সচিবালয়টো পেলাইছিল প্ৰবঞ্চনাৰ জাল চাকৰি বদলিৰ প্ৰলোভনেৰে সৰকাইছিল ধন তেজপুৰ আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে এই কথা ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে অংকুৰে কৰা ধনৰ লেনদেনৰ তথ্য অনলাইন যোগে কৰা লেনদেনসমূহৰ তথ্য আৰক্ষীৰ হাতত লগতে তেজপুৰত অংকুৰে সংগ্ৰহ কৰা 2,79,500 টকা জব্দ কৰিছে তেওঁৰ পৰা 1,79,500 কেছ পইচা উদ্ধাৰ কৰা হৈছে আৰু এতিয়ালৈ যিটো তদন্ত চলি আছে জানিব পৰা মতে কাৰোবাক চাকৰি দিয়াৰ কিবা হেৰিৰ কাৰণে লৈছিল বুলি গম পোৱা গৈছে কিন্তু তেওঁ পোৱা হেৰিতে আছিল মানে ঠগবাজি বৰ্তমান যিহেতু ডিচি নহয় ঠগবাজি বুলিয়ে ক'ব লাগিব এই প্ৰবঞ্চকটোৰ জালত পৰিছিল এই পৰিয়ালটো পৰিয়ালটো শোণিতপুৰ জিলাৰ বিহগুৰি কলিতা গাঁৱৰ বাসিন্দা বিদ্যুৎ কলিতাৰ পৰিয়ালটোৰ পৰা অংকুৰে সৰকাইছিল নগদ 4,50,000 টকা সোমবাৰে আৰক্ষীৰ হাতত ধৰা পৰাৰ পিছতহে পৰিয়ালটোৱে চিনি পালে অংকুৰক এই যিজন অংকুৰ শইকীয়ানে বৰা এই তেখেতে ডিচিৰ ওপৰত আহি পেলাই এই ঘৰখনত সাংঘাতিক ধৰণে প্ৰলোভনৰ এটা সৃষ্টি কৰিলে কৰি পেলাই আমাৰ এই ঘৰখন সাংঘাতিক ধৰণে এটা মানে বেয়া দৃষ্টিত এটা ৰূপ দিয়াৰ সিদ্ধান্ত কৰিলে তেখেতে আৰু তেখেত অপবঞ্চনা কৰিলে আৰু তেখেতক কি বুলি কৈছে অপবঞ্চনা মানে কি আৰু চাকৰি দিয়াৰ ক্ষেত্ৰত চাকৰি দিম বা কাৰোবাক কিবা ট্ৰেঞ্চফাৰ কৰাই দিম বিভিন্ন ধৰণৰ এনেকৈ প্ৰলোভন দিলে স্বয়ম্ভু অংকুৰ শইকীয়াক প্ৰবঞ্চনাৰ কামত সহায় কৰিছিল বিশাল হাজৰিকাই সেয়া পোহৰলৈ আহিছে আৰক্ষীৰ জেৰাত আনহাতে প্ৰবঞ্চক দুটাৰ লগত ধৰা পৰা গাড়ী চালক আৰু দেহৰক্ষী কেইজনো প্ৰবঞ্চনাৰ বলি হোৱাৰ সন্দেহ আৰক্ষীৰ ঘটনা সন্দৰ্ভত শোণিতপুৰ আৰক্ষীৰ তদন্ত অব্যাহত তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকাৰ ৰিপৰ্ট প্ৰাগ নিউজ